So hello guys, my name is Rishabh. আজি আমি CWৰ বাবে Kinematics or 10টা বেসিক কুৱেশ্যন বুলি ধৰিব পাৰা নট PYQ. তো আমি আজি Kinematics or 10টা কুৱেশ্যন চাম. তো ফাৰ্স্ট কুৱেশ্যনটো দিয়া আছে যে a particle moves with constant acceleration. মানে পাৰ্টিকলটো এটা কনষ্টেণ্ট এক্সেলেৰেশ্যনত গৈ আছে. Which of the following is true? So A velocity is constant. So B displacement is proportional to time. C velocity changes uniformly. Or D acceleration is 0. So constant acceleration जो दिया আছে तो हमें D तो होबोई नरे acceleration is 0 एटु को होबोई नरे velocity is constant और जदि constant acceleration गৈ থাকে মানে acceleration तो जदि बाही गৈ থাকে তেতিয়া velocity to কেতিয়া constant থাকিব নাই velocity to বাহিয়ে গৈ থাকিব. তো displacement is proportional to time. displacement আমি ইউনিফর্ম acceleration motionত আমি গম পাও যে displacement proportional to time নহয় কাৰণ s is equal to ut plus half of 80 square. এই half of 80 square to আহিছে ut আহিছে এটো মানে ডাইৰেক্টলি proportional to এটা টাইম নহয়. তো আৰু c টো আছে velocity changes with uniformly হেতু হ'ব পায় কাৰণ v is equal to u plus at হেতু চোৱা ইউনিফর্মলি মানে ইউনিফর্ম হেতু এটো হৈছে ইউনিফর্ম মানে স্ট্রেট লাইন চোৱা মানে y is equal to mx plus c এই ইকুৱেশ্যনটো দি এটো বহিছে তো এইটো স্ট্রেট লাইন মানে ইউনিফর্মলি গৈছে তো ইয়াত c টো হ'ব আমাৰ রাইট আনসার. কুৱেশ্যন নাম্বাৰ 2 টো আমি চাম the slope of velocity time graph gives a হৈছে displacement দিয়ে b হৈছে acceleration দিয়ে c velocity দিয়ে d distance দিয়ে. তো স্লোপ অফ ভেলোসিটি টাইম কে মানে আমি স্লোপ আমি এটো যদি ভেলোসিটি টাইম গ্রাফটো আকো v আৰু t দিয়া আছে তো মানে স্লোপ মানে যদি আমি এনেকে ধৰি লওঁ স্লোপ মানে হৈছে tan থিটা হনে এটো যদি থিটাটো হয় মানে হৈছে এটো tan থিটা মানে হৈছে v বাই d মানে dv বাই dt dv বাই dt আমাক কি দিয়ে dv বাই dt হৈছে acceleration तो b to दिए b is the correct answer. तो क्वेश्चन नंबर 3 to सम a car accelerates uniformly from 10 meter per second to 20 meter per second in 5 seconds. तो এটো তো একদম বেসিক কোয়েশ্চন অ্যাক্সেলারেশন কিমান হৰিছে তো আমি 10 মিটাৰ per second to 20 মিটাৰ আমি জানো যে ইয়াত মানে কি হৈছে ইউনিফর্মলি হৈছে এক্সেলারেশন ইউনিফর্ম আমি এক্সেলারেশন ইউনিফর্মৰ ইকুৱেশ্যন কিটা জানো ইয়াত এতিয়া কোনটো ইকুৱেশ্যন বহিব এটো আমি ফাৰ্ষ্টতে জানিব লাগিব এটো হৰিছে এক্সেলারেশন ইজ কিমান এটো আমি ভালকে ফ্ৰেমটো ৰখা নাই হ'ব আৰু এক্সেলারেশন ইজ কিমান হৰিছে তো আমি গম পাওঁ এক্সেলারেশন ইউনিফর্মলি এক্সেলারেশন মোশনত কেটা কিবাটো ইকুৱেশ্যন থাকে এতিয়া ইয়াত কোনটো খাটিব ইয়াত এটা খাটিব আমাৰ v is equal to u plus at u মানে হৈছে ইনিশিয়াল ভেলোসিটি u টো আমাক দিয়া আছে 10 মিটাৰ per second v টো দিয়া আছে 20 মিটাৰ per second আৰু টাইম দিয়া আছে 5 সেকেন্ড তো আমি যদি ইয়াত উলিয়াও v is equal to u plus at v is equal to u plus 80 तो v to होबो আমাৰ 20 is equal to 10 होबो plus a to কিমান होबो আমাৰ a to আমাৰ উলিয়াবই লাগে ন টাইম to होबो 5 সেকেন্ড তো 10 আছে আৰু 5a তো a is equal to 2 meter per second square a is equal to 2 meter per second square तो a ऑप्शन नंबर 8 हो तो क्वेश्चन नंबर 4 तो আমি চাম क्वेश्चन नंबर 4 to a body starts from rest বুলি কৈছে মানে ৰখি থকা বা start moves with acceleration 2 meter per second square find the displacement in 5 seconds তো এটো একদমই ইজি কুৱেশ্যন হয় এটো ইউনিফর্মলি এক্সেলারেশন মোশনৰ
তোমাৰ ইকুৱেশ্যন কেইটা মনত থাকিলে হ'ব ইয়াত এতিয়া কোনটো খাব আমি এইটো ইয়াত খাব এইটো এছ ইজ ইকুৱেল টু ইউ টি প্লাছ হাফ অফ এ টি স্কুৱাৰ এছ ইজ ইকুৱেল টু ইউ টি প্লাছ হাফ অফ এ টি স্কুৱাৰ এছ ইজ ইকুৱেল টু ইউ টি প্লাছ হাফ অফ এ টি স্কুৱাৰ এছটো আমাৰ উলিয়াব লাগে আৰু ৰেষ্ট বুলি কৈছে মানে ইউনিফৰ্ম ভেলচিটিটো মানে 0 হ'ব ইউনিফৰ্ম ভেলচিটি 0 এইটো যদি 0 হয় গোটেই টাৰ্মটোৱে 0 হৈ যাব 0 প্লাছ হাফ এ মানে হৈ যায় 2 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ টাইমটো হৈ যায় 5 দিয়া আছে মানে 5 স্কোৱাৰ এইটো 2 গ'ল 25 মিটাৰ হ'ব ইয়াত 25 মিটাৰ এইটো হ'ব তো আমি নেক্সট চাম নেক্সট এতিয়া কুৱেশ্যন নম্বৰ 5 টো চাম A ball is dropped from height 80 meter. Find time taken to reach ground. তো আমাৰ G2 দিয়া আছে 10 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ বুলি ৰিচ মানে বলটো 80 মিটাৰ পৰা ড্ৰপ হৈছে তো টাইমটো কিমান সুধিছে তো আমি জানো তো যদি বল এটা যায় এনেকৈ তো এইপিনে আমি G2 প্লাছ ল'ম দেই তললৈ আমি প্লাছ ল'ম ওপৰলৈ যোনটো যায় সেইবোৰ মাইনাছ তো তোমালোকে উল্টাও ল'ব পাৰা তো ওপৰটো প্লাছ ল'ব পাৰা তলটো মাইনাছ তো তোমালোকৰ কথা তো ডিষ্টেঞ্চ ট্ৰেভেল কৰিছে কিমান 80 মিটাৰ এই গ্ৰাউণ্ড পাবলৈ কিমান টাইম লাগিব তো ইউটো আমি গম পাম যে ইউটো 0 হ'ব ইয়াত ড্ৰপ কৰিছে ইউটো 0 হ'ব তো আমি জানো যে এছ ইজ ইকুৱেল টু ইউ টি প্লাছ হাফ অফ এ টি স্কুৱাৰ এছটোতো আমি গমেই পাওঁ 80 মিটাৰ তললৈ আহিছে তললৈ আমি প্লাছ লৈছোঁ ডিষ্টেঞ্চ এইটো ডিছপ্লেচমেণ্ট আকৌ দেই হাইট মানে 80 মিটাৰ এইটো তললৈ আহিছে কাৰণে এইটো তললৈ প্লাছ লৈছোঁ 80 মিটাৰ প্লাছ ইউ টিটো এইটো গোটেইটো টাৰ্মটো 0 হ'ব হাফ অফ এইটো জি আমি জানো এই তললৈ প্লাছ লৈছোঁ আৰু টাইমটো সুধিছে মানে টি স্কোৱাৰ এইটো 2 5 10 তো এইপিনে আহি গ'লে টি স্কোৱাৰ ইজ ইকুৱেল টু 80/5 কিমান 1 3 6 टी स्क्वायर इज इक्वल टू 16 तो टी इज इक्वल टू 4 सेकेंड माने टी इज इक्वल टू 4 सेकेंड इज माय आंसर तो यूटी टू 0 तब क्वेश्चन नंबर 6 तो আছে a particle has velocity v is equal to 40 square find the acceleration উলিয়াবলৈ কৈছে এইটো এতিয়া অলপ মানে এইটো তুমি অলপ জানিব লাগিব এইটো মানে এইটো ভিটো মানে টাইমৰ লগত ভেৰি কৰি আছে চোৱা আমাৰ এক্সেলাৰেশ্যন লাগে টি ইজ ইকুৱেল টু 2 সেকেন্ড আমি এটা ইকুৱেশ্যন গম পাওঁ না dv/dt আমাৰ এক্সেলাৰেশ্যন দিয়ে মানে এইটো dv/dt মানে e ইজ ইকুৱেল টু হ'ব dv/dt মানে ডিফাৰেঞ্চিয়েট যদি কৰোঁ আমি ভিটো টাইমৰ লগত তেতিয়া আমি এক্সেলাৰেশ্যন পাই যাম এতিয়া আমাৰ ভিটো দিয়াই আছে কিমান দিয়া আছে 40 স্কোৱাৰ ডিফাৰেঞ্চিয়েট কৰিব জানিব লাগিব 4 টো আমাৰ কনষ্টেণ্ট আমি 4 টো একাৰণে আগলৈ লৈ আনিলোঁ টি স্কোৱাৰ ডি ডি ইপিনে টি স্কোৱাৰ মানে টি স্কোৱাৰৰ কিমান হ'ব ডিফাৰেঞ্চিয়েট 2t মানে হ'ব আমাৰ 4 × 2 80 হ'লে আৰু কিমান টাইমত আমাক লাগে 2 সেকেন্ডত আমাক লাগে মানে টাইম ইজ ইকুৱেল টু 2 সেকেন্ডত ভ্যালু কিমান এইটো লাগে মানে 8 × 2 16 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ এইটো হ'ল আৰু কুৱেশ্যন নম্বৰ 7 পৰা আমাৰ কিছুমান গ্ৰাফৰ কুৱেশ্যন আছে মানে গ্ৰাফটো তোমালোকে জানিবই লাগে গ্ৰাফটো নাজানিলে মানে বেয়া হ'ব গ্ৰাফটো জানিব লাগে আৰু গ্ৰাফটো জানিলেহে মানে তোমালোকৰ কাৰণে ভাল হয় কাইনেমেটিক্সত স্পেচিয়েলি তো এৰিয়া আণ্ডাৰ ভেলচিটি টাইম গ্ৰাফ ৰিপ্ৰেজেণ্টছ মানে CW টো এনেকুৱা গ্ৰাফৰ কুৱেশ্যন আহে সেইকাৰণে দিছোঁ অলপ এৰিয়া আণ্ডাৰ ভেলচিটি টাইম গ্ৰাফ ৰিপ্ৰেজেণ্ট মানে এৰিয়া ভেলচিটি টাইম গ্ৰাফটো আমি জানো যে এইটো ভেলচিটি এইপিনে ভেলচিটি দিয়ে এইপিনে টাইম দিয়ে গ্ৰাফটো লৈছোঁ যেনিবা এনেকৈ মানে এৰিয়া আণ্ডাৰ মানে হৈছে এইপিনে এইটো আমাক কি দিয়ে মানে এইটো মানে হৈছে ইণ্টিগ্ৰেশ্যন VDT Question number 8 to 1 the velocity time graph of a particle straight line parallel to the time axis what does it mean
A uniform acceleration দিয়া আছে, B zero acceleration, C increasing velocity, D decreasing velocity. তো V আৰু টাইম গ্ৰাফৰ যদি চোৱা এইটো এনেকুৱা হ'ব, গ্ৰাফটো এনেকৈ বনিব, মানে টাইমৰ যোনটো এক্সিছৰ লগত সদায় পেৰেলেল হৈ গৈ আছে, মানে ইয়াৰ শ্লোপটো dv বাই dt অলৱেজ জিৰ' হ'ব, শ্লোপটো অলৱেজ জিৰ', মানে dv বাই dt আমাক কি দিয়ে, এক্সিলেশ্যন, মানে এইটো জিৰ' এক্সিলেশ্যন। তাৰপিছত এইটো আছে তোমাৰ a particle starts ৰ'বা দেই, yes, a particle starts from rest and its velocity time graph is straight line passing through origin. Nature of motion কি কৈছে, nature of motion কি কৈছে, মানে a particle start from rest, vt, ইয়াতো vt গ্ৰাফে দিয়া আছে, vt গ্ৰাফ start from rest মানে ইয়াৰ পৰা গৈছে, এইটো origin পৰা গৈছে, and is a straight line passing through origin, এনেকৈ straight line গৈছে passing through origin। তো এইটো কি হৈছে যে এইটো সদায় ভি টাইমৰ লগত কনষ্টেণ্টলি বাঢ়ি গৈ আছে, ভিটো মানে বাঢ়ি গৈ আছে, ইউনিফৰ্মলি বাঢ়ি গৈ আছে। তো এইটো ইউনিফৰ্ম ভেলচিটি নহয়, কেতিয়াও কনষ্টেণ্ট ভেলচিটি হ'বই নহয়, ভিটো বাঢ়ি গৈ আছে, ৰিটাৰ্ডেশ্যনো হ'ব নহয়, ন' মোশ্যন হ'ব, এইটো সদায় ইউনিফৰ্মলি এক্সেলেশ্যন মোশ্যন হ'ব। তাৰপিছত কুৱেশ্যন নম্বৰ 10 এটা নিউমেৰিকেল টাইপ, এই পাৰ্টিকল উইথ ইনিচিয়েল ভেলচিটি 10 মিটাৰ পাৰ ছেকেণ্ড মুভছ উইথ ৰিটাৰ্ডেশ্যন 2 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ, টাইম টু ষ্টপ, মানে কৈছে ইনিচিয়েল ভেলচিটিটো দিয়া আছে, সলিউশ্যন ইনিচিয়েল ভেলচিটিটো আমাক দিয়া আছে, ইউ দিয়া আছে 10 মিটাৰ পাৰ ছেকেণ্ড, আৰু ৰিটাৰ্ডেশ্যন মানে হৈছে নিগেটিভ এক্সেলেশ্যন, মানে এইটো হৈছে -2 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ। তো টাইম টু ষ্টপ হ'বলৈ কিমান লাগে, টাইমটো সুধিছে, ভি ইজ ইকুৱেল টু ইউ প্লাছ এটি, আমি জানো ইউনিফৰ্ম এক্সেলেশ্যন মোশ্যনত এইটোৱে হয়। তো ভি আমাৰ 0 হ'বলৈ, মানে ভিটো লাষ্টত ষ্টপ হ'ব, তো 10 হ'ব, ইপিনে -2 টি, এইপিনে 10টো হ'লে -2 আহিব, এইপিনে -2 টি, টি ইজ ইকুৱেল টু 5 ছেকেণ্ড, ডি ইজ ইকুৱেল টু 5 ছেকেণ্ড আনচাৰ। তো থেংক ইউ অল। তো আৰু কিবা যদি ডাউট থাকে তলত সুধিবা তোমালোকে, আৰু মই পাৰিলে পিছৰ যোনটো চেপ্টাৰ ফিজিক্সৰ এইবোৰ লৈ আনিব ট্ৰাই কৰিম। তো আজিলৈ ইমানে, থেংক ইউ।